নমস্কাৰ, এয়া নিউজ কেন, মই কৃপাঞ্চল ৰাজবংশী। জুনমণিৰ মৃত্যুক লৈ মাতৃয়ে কেইবাটাও বিস্ফোৰক মন্তব্য কালিও কৰিছিল, শেহতীয়াকৈ কৰিছে, যিটো আপোনাক শুনাবলৈ চেষ্টা কৰিছো। নিউজ এইটিনৰ দৰ্শকক পোনপ্ৰথমে, জুনমণিৰ মৃতদেহত সোণৰ চেইনডাল নাই, এটা মোবাইলৰো সন্ধান পোৱা নাই, নিশা তালাচী চলাই উকা কাগজত মাতৃৰ পৰা চহী লৈছিল কিয়? অভিযানত 3 লাখ টকা জব্দ কৰা বুলি অভিযোগ তুলিছে মাতৃয়ে। মাতৃৰো প্ৰায় 1 লাখ টকা আৰক্ষীয়ে নিয়াৰ অভিযোগ আছে। জুনমণিক ষড়যন্ত্ৰমূলকভাৱে হত্যা কৰাৰ অভিযোগ তুলিছে মাতৃয়ে। আৰু কেইটামান গুৰুত্বপূৰ্ণ দিশ এই মুহূৰ্তত উন্মোচিত হৈছে। জুনমণিৰ মৃত্যুক লৈ মাতৃয়ে সেই বিস্ফোৰক স্বীকাৰোক্তি দিছে। জুনমণিৰ মৃতদেহত সোণৰ চেইনডাল নাই, যিডাল সততে জুনমণিয়ে পিন্ধি থাকে। প্ৰতিটো মুহূৰ্তত সেই সোণৰ চেইনডাল পিন্ধি থকা বুলি মাতৃয়ে কৈছিল। এটা মোবাইলৰ সন্ধানো পোৱা নাই। মাতৃয়ে পৰিয়ালৰ লোকে তালাচী চলোৱাৰ সময়ত যেতিয়া তেওঁলোক আহিছিল পুৱতি নিশাৰ সময়ত, তেওঁলোকে উকা কাগজত মাকৰ পৰা এটা চহী লৈ গৈছিল আৰু যেতিয়া অভিযান চলাইছিল 3 লাখ টকা জব্দ কৰিছিল, তাৰে 1 লাখ টকা মাতৃৰ আৰু সেই 3 লাখ টকা আৰু বাকী জুনমণিৰ 2 লাখ টকা মিহলাই দিছিল। যেতিয়াই তালাচী কৰি আছিল সেই সময়তে গোটেইখিনি টকা মিহলাই দিছিল বুলি জানিব পৰা গৈছে। মাতৃৰ পৰা 1 লাখ টকা লৈ গৈছিল প্ৰায়। জুনমণিক ষড়যন্ত্ৰমূলকভাৱে হত্যা কৰা বুলি ইতিমধ্যে মাতৃয়ে মন্তব্য কৰিছে। আমি পলম নকৰি মাতৃৰ ভাষ্য এই মুহূৰ্তত আগবঢ়াব বিচাৰিম। আমি পৰৱৰ্তী সময়ত মাতৃৰ ভাষ্য আগবঢ়াবলৈ আপোনাক চেষ্টা কৰিম, কিন্তু গভীৰ ৰহস্যৰ মাজত সোমাইছে জুনমণি ৰাভাৰ মৃত্যু। নকল সোণ ব্যৱসায়ীৰ টাৰ্গেট হৈছিল নেকি জুনমণি? হাসিনা বেগম নামৰ মহিলাগৰাকীৰ মন্তব্যত প্ৰকাশ পাইছে এনে কেতবোৰ বিস্ফোৰক তথ্য। হাসিনা বেগম হৈছে তেওঁ খবৰ দেউতা, যাৰ খবৰৰ ভিত্তিত জুনমণিয়ে বাৰম্বাৰ অভিযান চলাইছিল। হাসিনাৰ তথ্যৰ ভিত্তিতে নকল সোণ ব্যৱসায়ীৰ ঘৰত অভিযানো চলাইছিল জুনমণিয়ে। অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল নকল সোণ বেপাৰী আজগৰ আলেক, আৰু ইয়াৰ পিছতে জুনমণিক টাৰ্গেট কৰাৰ অভিযোগ তুলিছে হাসিনাই। জুনমণি কাণ্ডত নাম সাঙুৰ খাইছে নাওবৈচাৰ আইচি সঞ্জীৱ বৰাৰ। জুনমণিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি টকা বিচৰাৰ অভিযোগ আছে সঞ্জীৱ বৰাৰ বিৰুদ্ধে। টকা নিদিলে জুনমণিক ফচুৱা বা গুলি কৰাৰ ভাবুকি দিয়াৰ অভিযোগ আছে, হাসিনা বেগমে সেইধৰণে কৈছে। আনকি হাসিনা বেগমো দুষ্টচক্ৰৰ আক্ৰমণৰ বলি হোৱাৰ অভিযোগ তুলিছে। বাইদেউ মোক ফোন কৰি কৈছে যে মোৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈছে, মোক মানে সিহঁতে 2 নম্বৰী এটা ধৰি অনাৰ কাৰণে আৰু 2 নম্বৰী পাৰ্টিটো ধৰাৰ কাৰণে নাওবৈচাৰ আইচিয়ে তাৰ ওপৰত কেছ লৈছে, লৈ কিনি কেছটো ৰেজিষ্টাৰ কৰিছে আৰু 6 লাখ টকা ডিমাণ্ড কৰি আছে জুনমণি ৰাভাৰ পৰা। এই নাওবৈচাৰ আইচিয়ে এই সঞ্জীৱ বৰাই ডিমাণ্ড কৰি আছে। তাৰপিছত নাই জুনমণি ৰাভাই বোলে কৈছে মই টকা কেলৈ দিম, মইতো কোনো টকা দিব নোৱাৰোঁ, সেইটোৰ কাৰণে মানে জুনমণি ৰাভাক মাৰি পেলোৱা টাৰ্গেট কৰি আছে বুলি জুনমণি ৰাভা বাইদেউ মোক কৈছে। আৰু লগতে মোকো ইয়াতে অত্যাচাৰ চলাইছে 12 তাৰিখে ৰাতিৰ পৰা। জুনমণি ৰাভাই মোক মাতিছিলে যে তুমি গুচি আহা, তোমাক তাত থাকিলে মাৰি পেলাব, মই নগাঁৱত থাকি শান্তি পোৱা নাই আৰু তোমাক তাত থাকিলে মাৰি পেলাব, তুমি ইয়ালৈ গুচি আহা মোৰ ওচৰত, এনেকৈ মোক মাতিছিলে জুনমণি ৰাভাই। মানে মোৰ লখিমপুৰত যিটো ঘটনা মোৰ লগত হৈ গ'ল, সিহঁতে 2 তাৰিখে ৰাতি মোৰ ঘৰৰ খিৰিকী গিলাচ ভাঙি মোক অপহৰণ কৰি উঠাই লোৱাৰ চেষ্টা কৰিলে। এই শ্বহীদ জাকিৰ আৰু ছবিকুল গামবুৰা ইয়াতে কেইটামান গৈ কিনি মোৰ ঘৰৰ পৰা মাতিছিলে বাহিৰত আহিবলৈ। মই মানে তাৰ ওপৰত যিবিলাক গোচৰ দিছোঁ মই সেইবিলাক উঠাবলৈ কাৰণে মোক কৈছিলে। তাৰপিছত মই নুঠোৱাৰ বাবে মোক অপহৰণ কৰি উঠাই লৈ যোৱাৰ চেষ্টা কৰে। সেইটো মই ডি চি ছাৰৰ ওচৰত কেছ দিবলগীয়া হ'ল, যিহেতু থানাত কেছ দিবলৈ আহিলে মানে থানাই কেছটো নল'লে মোৰ পৰা, নাওবৈচা থানাই এই দুষ্টচক্ৰবিলাকৰ ওপৰত কেছ দিবলৈ আহিলে নলয়। সিহঁতে মিলি থাকে, সিহঁতে দুষ্টচক্ৰবিলাকৰ শ্বহীদ লম্বু শ্বহীদ জাকিৰ চবৰ লগতে এইবিলাক মিলি আছে। আই চি এ ভাবুকি দিয়ে যেন কেছ চেছ এইবিলাক 2 নম্বৰীৰ বিষয়ে মানুহ ধৰিলে এইবিলাক সি মানে নাই, 2 নম্বৰী বোলে ইয়াত নহয়, সি চাৰ্টিফাই দিব পাৰিব 2 নম্বৰী ইয়াত নহয়। তে বিভিন্ন এলেকাত যে 2 নম্বৰীবিলাক হৈ আছে, চবতো লখিমপুৰৰ মানুহে হৈ আছে। লখিমপুৰৰ হয় যিমান মানুহ ধৰিছে, যিমান বিভিন্ন এলেকাত ধৰিছে, চবতো লখিমপুৰৰ পৰাই হৈ আছে। আৰু জুনমণিৰ আমাক দি যিটো মানুহ ধৰালোঁ সেইটোতো লখিমপুৰৰে মানুহ হয়। সেইকেইটা মানুহকেইটা যে ধৰিলে ইয়াৰ মাজতে জুনমণিৰ আবায়ে, এই
জুনমণি ৰাভা বাইদেউ এজন হয় ৰচিদুল লাগজৰ এইবিলাকক যে ধৰিবলৈ আহিলে এইটোতো জুনমণি ৰাভাৰে মানুহ হেৰি আছিলে জুনমণি ৰাভাই ধৰা মানুহকেইটা সেইটো শহীদহঁতৰ গেঙে আছে জুনমণি ৰাভাই এজনৰ নম্বৰৰ পৰা যোগাযোগ কৰিছে যে এইটো জুনমণি ৰাভাৰ লগৰে মানুহ হয় এইটো তাত যে পাৰ্টিটো ধৰাই থাকে নগাঁৱৰ মানুহ এইটো নূৰ মাহমদ বুলি কয় কালিয়া নূৰ মাহমদ হয় নগাঁও এইটো নগাঁৱত বাইদেউৰ লগতে আছিলে তেখেত এইটো কালিয়া নূৰ মাহমদ বুলি কয় আৰু তেখেতৰ মানে আমাৰ লখিমপুৰৰ মানুহ তাত থাকি তাক পাতি ধৰাই ধৰুৱা মেলোৱা সব সহায় কৰি আছিল এইটো এফ আই আৰত হয় সেইটো কালিয়া সেইটো বাইদেউৰ ওপৰত দিয়াটো নূৰ মাহমদৰ নামো আছে আজিজুৰ মোৰ ড্ৰাইভাৰটোৰ নামো আছে আৰু বিভিন্ন ধৰণৰ গাড়ীৰ মানে যিবিলাক মানুহে মোক সহায় কৰি আছে সেইকেইটাৰ নামে আছে সেইটোৰ কাৰণে মোৰ আৰু সেয়া জুনমণিৰ মৃত্যুৰ আঁৰত জড়িত আছিল নেকি সঁচাকৈয়ে নূৰ মহম্মদ ওৰফে কালিয়া লখিমপুৰৰ কুখ্যাত অপৰাধী নূৰ মহম্মদৰ নেতৃত্বতে চলি আছিল নকল খুনৰ বেহা নকল খুনৰ বিৰুদ্ধে অভিযান চলোৱাৰ বাবে জুনমণিক জালত পেলোৱাৰ চক্ৰান্ত কৰিছিল দুষ্ট চক্ৰই আনহাতে ধোঁৱা তুলসীৰ পাত নহয় এই হাছিনা বেগম নকল খুনৰ ব্যৱসায় কৰি পূৰ্বে গ্ৰেপ্তাৰ হৈছিল হাছিনা বেগম আনহাতে পাঁচ মেটো জামগুৰিত জালনোটৰ বিৰুদ্ধে অভিযান চলাইছিল জুনমণি অভিযানত জালনোট চক্ৰৰ ৰিয়াজুল ইছলাম আৰু ফয়জুল ইছলামক গ্ৰেপ্তাৰ কৰাৰ লগতে 2.5 লাখ টকাৰ জালনোট উদ্ধাৰো কৰিছিল আৰু এই মুহূৰ্তত আমাৰ সৈতে লখিমপুৰৰ পৰা জ্যেষ্ঠ সাংবাদিক সঞ্জীৱ লাহন পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমি সঞ্জীৱৰ ওচৰলৈ যাব বিচাৰিম শেহতীয়া আপডেট জানিব বিচাৰিম সঞ্জীৱ আপোনাৰ ওচৰত ৰাখিছো কৃপাঞ্জন চাওক আমি ৰাতিপুৱাৰ পৰা দেখুৱাই থাকিবলৈ যত্ন কৰিছো বা সুধিবলৈ যত্ন কৰিছো ইজনে আৰু ইজনে সিজনক যে কেনেকৈ আচলতে লখিমপুৰত নকল সোণ ব্যৱসায়ী আৰু নকল টকা ব্যৱসায়ীয়ে পোহাৰ মেলিছিলেগৈ নগাঁৱত আৰু তাৰ আচলতে ষড়যন্ত্ৰৰ বলি হল নেকি বা সেই চক্ৰটোৰ চাপৰ বলি হল নেকি জুনমণি ৰাভাৰ দৰে আৰক্ষী বিষয়া আৰু শেহতীয়াকৈ আমাৰ হাতত থকা তথ্য অনুসৰি জুনমণি ৰাভাই যিখন থানাত মৰিকলং আৰক্ষী চকীত য'ত নেকি জুনমণি ৰাভাৰ দায়িত্বত আছিল সেই আৰক্ষী চকীত আমাৰ হাতত থকা তথ্য অনুসৰি 443/23 এই গোচৰত এই নম্বৰৰ গোচৰত লখিমপুৰৰ নাওবৈচাৰ আজগৰ আলীৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হৈ আছে আৰু তাত আছিলে ভাৰতীয় দণ্ডবিধি আইনৰ 498A 498B আচলতে চাওক কৃপাঞ্জ এই কথাখিনি মই এইকাৰণে উল্লেখ কৰিছো যে আজগৰ আলী যিজনক নেকি জুনমণি ৰাভাই ঘৰৰ পৰা উঠাই লৈ গৈছিলে সেই আজগৰৰ বিৰুদ্ধে এনেকুৱা ধৰণৰ গোচৰ ৰুজু হৈ আছে মৰিকলং থানাত আৰু দুইটা গোচৰ যদি আপুনি IPC চাই তেতিয়াহ'লে দেখিবলৈ পাব সেইটো হ'ল জামিনবিহীন দুটা IPC কিয় জুনমণি ৰাভাই এই আজগৰ আলীক আদবাটতে এৰি দিলে বা পৰিয়ালৰ লগত যোগাযোগ কৰি আজগৰ আলীক কিয় নগাঁৱলৈ নিয়াৰ পৰিৱৰ্তে ৰাস্তাতে এৰি দিলে সেইটো এটা অতি ডাঙৰ প্ৰশ্ন কৃপাঞ্জল চাওক যে পুনৰ মই IPC কেইটা গাই দিছো আজগৰ আলীৰ বিৰুদ্ধে মৰিকলং থানাত ইতিমধ্যে ৰুজু হৈ আছে 443/23 নম্বৰ গোচৰ আৰু IPC হ'ল 489A 489B দুইটা IPC হ'ল নন ভেলেবল 10 বছৰ ওপৰৰ কাৰাদণ্ড হ'ব পাৰে আৰু ফেক কাৰেঞ্চিৰ লগত এই IPC কেইটা জড়িত ইমানৰ পিছতো যদি জুনমণি ৰাভাই আজগৰ আলীক এৰেষ্টেই কৰিছিলে গ্ৰেপ্তাৰেই কৰিছিলে তেতিয়াহ'লে নগাঁৱলৈ নি যিখিনি আইনগত ব্যৱস্থা লোৱাৰ ব্যৱস্থা কিয় নকৰিলে কিয় পথৰ পৰা এৰি দিলে এইটো এটা অতি ডাঙৰ প্ৰশ্ন আজিৰ দিনটোত আৰু এই সকলোখিনি কথা যদি উত্তৰ বিচৰা যায় তেতিয়াহ'লে ক'ব লাগিব ইতিমধ্যে আপুনি যিকেইজন লোকৰ নাম উল্লেখ কৰিছে অৰ্থাৎ নকল সোণ আৰু নকল টকাৰ মূল মাষ্টাৰ মাইণ্ড এইকেইজনে লখিমপুৰতো কৰি আছিলে নগাঁৱতো কৰি আছে এইবিলাক কুকৰ্ম কৰি আছে এইকেইজনৰ লগত আহি জুনমণি ৰাভাই যি অপাৰেচন চলাই আজগৰ আলী নামৰ যি কু ব্যৱসায়টোক উঠাই নিছিলে ৰাস্তাৰ পৰাই কিয় এতিয়া উভতাই দিলে সেইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে কাৰণ শক্তিশালী IPC আছিলে ভাৰতীয় দণ্ডবিধি আইনৰ শক্তিশালী ধাৰা জুনমণি ৰাভাৰ হাতত আছিলে এই কথাটো এটা কথাই প্ৰমাণ কৰে নেকি যে আমি বিবেচনাৰ কাৰণে আমি দৰ্শকসকলক ক'ব বিচাৰিছো যে কিবা বুজা পৰা হৈছিলে নেকি কু চক্ৰটো আৰু আজগৰ আলী পৰিয়ালৰ লগত এই এৰি দিয়া বিষয়টো লৈ আজগৰ আলী কিয় এৰি দিছিলে আৰু ইয়াৰ পিছত যি ধনৰাশি লৈছে বুলি ইতিমধ্যে এজাহাৰত আমিনা খাতুন নামৰ মহিলাগৰাকীয়ে উল্লেখ কৰিছে সেই ধনৰাশি ভাগ বতৰাৰ পিছত যেতিয়া নেকি এই বিষয়টো গোচৰাধীন হল লখিমপুৰ আৰক্ষী থানাত যেতিয়া এই গোচৰটো এই জুনমণি ৰাভাই আজগৰ আলীক উঠাই নিয়া সম্পৰ্কে যেতিয়া এটা গোচৰ পঞ্জীয়ন হল আৰু ইয়াত যেতিয়া জুনমণি ৰাভা আৰু এই কুচক্ৰটোৰ বিৰুদ্ধে 3টাকৈ জামিনবিহীন IPC ইয়াত লগালে বা ইয়াত গোচৰ যেতিয়া পঞ্জীয়ন হল তেতিয়া হয়তো জুনমণি ৰাভাই ভয় খাইছিলে যে আৰু বাচি যোৱাৰ উপায় নাই বা যিকেইজন কুচক্ৰ লোক আছে তেওঁলোকে হয়তো ভাবিছিলে যোন আৰু বাচি যোৱাৰ উপায় নাই আৰু সেইকাৰণে হয়তো জুনমণি ৰাভাই তীব্ৰ মানসিক চাপত ভুগিছিলে আৰু কৃপাঞ্জল আৰু এটা কথা আমি বাৰম্বাৰ এটা কথাই কৈছো যে লখিমপুৰত যিকেইজন লোকৰ
যিকেইজন লোক ইতিমধ্যে যি কেইজনক কুচক্ৰক কুচক্ৰটোৰ নাম আপুনি উল্লেখ কৰিছে, মই পুনৰ উল্লেখ কৰিব বিচাৰিম যে কালিয়া ওৰফে নূৰ মহম্মদ, আজিমুদ্দিন, মুস্তাক আলী, মুখতাৰ হুছেইন, আতাবুৰ ৰহমান, নজৰুল ইছলাম আৰু ৰিয়াজুল ইছলাম, এই কেইজন লখিমপুৰ আৰক্ষী নিচেই চিনাকি, আৰু লখিমপুৰৰ পৰা বদলি হৈ বিভিন্ন স্থানত থকা আৰক্ষী বিষয়াসকলৰ এইকেইজন নিচেই চিনাকি, কাৰণ একাধিকবাৰ নকল সোণ নকল টকাৰ যি অপৰাধ বা ঠগ প্ৰবঞ্চনাত গোচৰত অভিযুক্ত হৈ এইকেইজনে জেলবাদ খাইছে। এইকেইজনক কেনেকে এইকেইজনে কেনেকৈ প্ৰশ্ৰয় পালে নগাঁও আৰক্ষীৰ ওচৰত, সেইটো এটা ডাঙৰ প্ৰশ্ন। দ্বিতীয়টো ডাঙৰ প্ৰশ্ন হ'ল যে এইকেইজনে এই যিকেইজন মানে কুখ্যাত লোক আছে সেইকেইজনে নগাঁও আৰক্ষীৰ ওচৰত কেনেকৈ প্ৰশ্ৰয় পালে। আৰু তিনি নম্বৰটো প্ৰশ্ন হ'ল, চাওক যে কৃপাঞ্জল, যে তিনি নম্বৰ প্ৰশ্নটো উত্তৰ বিচাৰিছে, আচলতে আমি হাবাথুৰি খাইছো, দুগৰাকী মহিলাই সমান্তৰালভাৱে লখিমপুৰত আৰক্ষীৰ যি ব্যৱস্থা আছে আৰক্ষী প্ৰশাসনৰ ওপৰত এটা আঙুলি টোৱাইছে যে লখিমপুৰ আৰক্ষীসকলৰ ওচৰলৈ যদি এই কুচক্ৰটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ আহে তেতিয়াহ'লে নলয়, গোচৰ নলয় বা কুচক্ৰৰ লগত জড়িত থাকে, তেনেকুৱা ধৰণৰ অভিযোগ উত্থাপন কৰিছে দুগৰাকী মহিলাই। আৰু এই উত্তৰ বিচাৰি আমি উপস্থিত হৈছিলো নাওবৈচা আৰক্ষী থানাত, আৰু নাওবৈচা আৰক্ষী থানাৰ অধীনস্থই বৰচলা, বৰচলাতে ঘৰ আজগৰ আলী, আজগৰ আলীক যেতিয়া ইয়াৰ পৰা উঠাই নিবলৈ জুনমণি ৰাভা আহিছিলে, নাওবৈচা আৰক্ষী চকীৰ লগত কোনো ধৰণৰ যোগাযোগ কৰা নাছিলে বা সহায় বিচৰা নাছিলে লখিমপুৰ আৰক্ষীৰ বাবে তেনেধৰণৰ ঘটনা সংঘটিত কৰিবলৈ লৈছে, তেতিয়াহ'লে সাধাৰণ লোকসকল কলৈ যাব সেই কথা এতিয়া নিশ্চয়কৈ সকলোৰে মনত প্ৰশ্নৰ উদ্ৰেক হ'ব, আৰু সেই বিষয়টোকে লৈ চি আই ডিয়ে তদন্ত কৰিলে সকলো কথা জুলুঙাৰ মেকুৰী ওলাই পৰিব। সঞ্জীৱ লাহন, আপুনি শেহতীয়াকৈ গোটেইখিনি কথা জনাইছে, আপোনাক ধন্যবাদ জনাইছো এই মুহূৰ্তত। আমি ইতিমধ্যে জনাইছিলো যে জুনমণিৰ মাতৃয়ে পোহৰলৈ আনিছে কেইবাটাও বিস্ফোৰক তথ্য। দুৰ্ঘটনাৰ পূৰ্বে জুনমণিয়ে কাৰ সৈতে কথা পাতিছিল, কোনে জুনমণি ৰাভাক থানালৈ মাতি নিছিল, সকলো তথ্য এতিয়া পোহৰলৈ আহিছে। জুনমণিৰ মৃতদেহত সোণৰ চেইনডাল নাই বুলি অভিযোগ কৰিছে মাতৃয়ে, আনহাতে এটা মোবাইল ফোনো পোৱা নাই বুলি অভিযোগ তুলিছে মাতৃয়ে। মাতৃৰ মুখত প্ৰকাশ পাইছে বহুকেইটা নজনা কথা। দুৰ্ঘটনাৰ দিনা গুৱাহাটীৰ পৰা মাতৃক লগত লৈ গৈছিল নগাঁৱলৈ জুনমণি ৰাভাই, আৰু তেতিয়াই মাতৃয়ে কৈছিল এইকেইটা কথা। কি কি কৈছিল মাতৃয়ে, কি কি দেখিছিল, কি কি মন্তব্য কৰিছে, আমি আগবঢ়াব বিচাৰিম। আনফালে এটা শেহতীয়া খবৰ, এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত ঘোষণা কৰা হৈছে। চি আই ডিয়ে তদন্ত কৰিব জুনমণিৰ মৃত্যুৰ, টুইটযোগে ঘোষণা কৰিছে ডিজিপি জি পি সিঙে। জুনমণিৰ বিৰুদ্ধে ৰুজু গোচৰৰো তদন্ত হ'ব, আৰু উত্তৰ লখিমপুৰত জুনমণিৰ বিৰুদ্ধে ৰুজু হৈছিল যিহেতু গোচৰ, এজাহাৰৰ ভিত্তিত লখিমপুৰ আৰু নগাঁও আৰক্ষীয়ে কৰিছিল তদন্ত। 15 মে'ত জুনমণিৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল, 16 মে'ত দুৰ্ঘটনাত নিহত হৈছে জুনমণি, মাজনিশা 16 মে'ত অৰ্থাৎ 1:30 বজাৰ পৰা 2 বজাৰ ভিতৰত মৃত্যু হৈছিল জুনমণিৰ, আৰু 15 মে'ত তেওঁৰ বিৰুদ্ধে এজাহাৰ দিয়া হৈছিল লখিমপুৰত। এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ সেই তদন্ত ঘোষণা কৰিছে চি আই ডিয়ে, তদন্ত কৰিব জুনমণিৰ মৃত্যুৰ, আৰু টুইটযোগে সেই কথা ঘোষণা কৰিছে ডিজিপিগৰাকীয়ে। আনফালে জুনমণিৰ বিৰুদ্ধেও যি ৰুজু কৰা হৈছে গোচৰ, তাৰ বিৰুদ্ধেও ইতিমধ্যে তদন্ত হ'ব বুলি ডিজিপিগৰাকীয়ে টুইটযোগে জনাইছে। আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনাক সেই টুইটটো। নিউজ কেনত খবৰ আছে আৰু লৈছো এটা বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড। যোৰহাটত এবাৰ প্ৰেংক পেমেণ্ট এপ ব্যৱহাৰ কৰি এগৰাকী ব্যৱসায়ীক ঠগিবলৈ চেষ্টা কৰে যুৱকে। প্ৰেংক পেমেণ্ট হৈছে এনে এক এপ্লিকেশ্যন যাৰ জৰিয়তে পেটিএম আদিৰ দ্বাৰা ভুৱাকৈ ধন পৰিশোধ কৰা দেখুৱাব পাৰি। ইয়াত লেনদেন সম্পাদন কৰাৰ এটা ভুৱা মেছেজৰ সৃষ্টি হয় যাৰ দ্বাৰা ব্যৱসায়ীসকলক প্ৰবঞ্চনা কৰা হয়। যোৰহাট নগৰৰ কে বি ৰোডৰ মমি শইকীয়া নামৰ ক্ষুদ্ৰ ব্যৱসায়ী গৰাকী কেইদিনমানৰ পূৰ্বে এই কৌশল ব্যৱহাৰ কৰিয়ে দুজন যুৱকে প্ৰবঞ্চনা কৰিছিল। সোমবাৰে নিশা উক্ত যুৱক দুজনে এজন বন্ধুৰ দ্বাৰা প্ৰেংক পেটিএম ব্যৱহাৰ কৰি একেগৰাকী ব্যৱসায়ীকে পুনৰ এবাৰ প্ৰবঞ্চনা কৰাৰ লক্ষ্য লৈছিল।
শুকুবাৰে সিহঁতে ই অহা নাই, বেলেগ দুটা আহিছে। চিকেট এক পেকেট দিলোঁ, বাইদেউ ছিগনেচাৰ আছে নাই, আছে। সাতটা দিলোঁ, বাইদেউ কিমান হ'ল, মই বোলো 175। মোৰ স্কিনাৰখনত দেখুৱাই পেলাই মাৰিলে, মাৰি পেলাই কি কৈছে, 205 টকা বুলি কৈ মাৰি দেখুৱাইছে যে নামটো দি। এভিয়ান ইনফ্লুয়েঞ্জাৰ প্ৰাদুৰ্ভাৱৰ বাবে 8 মাৰ্চৰ পৰা হাঁহ কুকুৰাৰ আমদানিত নিষেধাজ্ঞা জাৰি কৰিছিল অসম চৰকাৰে, যাৰ ফলত অসমত কৃত্ৰিম নাটনি দেখুৱাই এতিয়া হুৰা হুৰে বাঢ়িছে ব্ৰইলাৰৰ দাম। 20 কিলোমিটাৰ দূৰত্বতে 3 গুণ পৰ্যন্ত বৃদ্ধি হৈছে ব্ৰইলাৰৰ দাম। বংগৰ সীমান্তত প্ৰতি কেজি ব্ৰইলাৰৰ দাম হৈছে 95 ৰ পৰা 100 টকাৰ বিপৰীতে। সীমান্তৰ ইপাৰে ব্ৰইলাৰৰ প্ৰতি কেজিৰ দাম হৈছে 320 ৰ পৰা 340 টকা পৰ্যন্ত। পশ্চিমবংগৰ ব্ৰইলাৰ অসমত প্ৰৱেশত নিষেধাজ্ঞা জাৰি কৰাৰ পিছতে অসমত বংগৰ তুলনাত 3 গুণ পৰ্যন্ত বৃদ্ধি হৈছে ব্ৰইলাৰৰ দাম। আনকি অসম চৰকাৰ ইমানেই কঠোৰ হৈছে যে বংগৰ পৰা চোৰাংভাৱে অসমত প্ৰৱেশ কৰা ব্ৰইলাৰ জব্দ কৰি জিয়াই জিয়াই অমানৱীয়ভাৱে পুতি থোৱা হৈছে। আমাৰ সাংবাদিকে চলোৱা অপাৰেশ্যনত বংগৰ ব্ৰইলাৰত যে কোনো পক্ষীজ্বৰ নাই সেয়া উন্মোচিত হৈছে, কাৰণ বংগত এতিয়াও চলি আছে ব্ৰইলাৰৰ ব্যৱসায়। পশ্চিমবংগ চৰকাৰে নিষিদ্ধ কৰা নাই ব্ৰইলাৰ কিনা বেচা। এতিয়া প্ৰশ্ন হৈছে কি কাৰণত অসম চৰকাৰে নিষেধাজ্ঞা জাৰি কৰিছে পশ্চিমবংগৰ ব্ৰইলাৰত? বেমাৰ ব্ৰইলাৰত আছেনে আন ক'ৰবাত আছে তাকে লৈ এতিয়া প্ৰশ্ন উদ্ৰেক হৈছে, নে কাৰোবাৰ অভিসন্ধিত বংগৰ ব্ৰইলাৰ অসমত নিষিদ্ধ কৰা হৈছে আৰু যাৰ বাবে 20 কিলোমিটাৰ বাদেই দিয়া যাওক, এখন দোকানৰ পৰা সিখন দোকানত সুধিলেই দামৰ তাৰতম্য গম পোৱা যায়। এনেধৰণে ব্ৰইলাৰৰ বৃদ্ধি পাইছে দাম। আনফালে গোসাইগাঁও মহকুমা পশুপালন আৰু পশু চিকিৎসা বিষয়া মনীন্দ্ৰ নাথ তালুকদাৰে জনাইছে যে পশ্চিমবংগৰ ব্ৰইলাৰৰ পক্ষীজ্বৰ জাতীয় কোনো বেমাৰ নাই। দুমাহ পূৰ্বে বিহাৰ আৰু ওড়িশাত পক্ষীজ্বৰৰ হোৱা বুলি শুনা পাইছিল তেখেতে। অসম চৰকাৰৰ নিৰ্দেশ মতে পশ্চিমবংগৰ পৰা অহা ব্ৰইলাৰসমূহ জব্দ কৰি গাঁত খান্দি পুতি পেলাবলৈ বাধ্য হৈছিল। অসমৰ কুকুৰা আৰু গাহৰি পালকৰ লগত চৰকাৰৰ বৈঠক অনুষ্ঠিত হৈছিল। বৈঠকত ব্ৰইলাৰ আৰু গাহৰি পালকসকলে চৰকাৰক জনাইছিল অসমত চাহিদা অনুসাৰে ব্ৰইলাৰ আৰু গাহৰি আছে বুলি। বহিৰাজ্যৰ পৰা ব্ৰইলাৰ আৰু গাহৰি আমদানি বন্ধ কৰিব লাগে বুলি আহ্বান জনাইছিল আৰু তাৰ পিছতে চৰকাৰে নিৰ্দেশনা দিছে আৰু বহিৰাজ্যৰ ব্ৰইলাৰ আমদানিত নিষেধাজ্ঞা জাৰি কৰিছে। কিন্তু তেওঁলোকে যিধৰণে দাবী তুলিছিল যে আমাৰ তাত সকলো আছে, সঁচাকৈয়ে আছেনে? যদি আছে তেনেহ'লে সেইবোৰৰ দাম 340-60লৈকে কিয় বৃদ্ধি পাব লগা হৈছে? কিয় চাহিদা পূৰণ কৰিবলৈ সক্ষম হোৱা নাই যাৰ ফলত বৃদ্ধি পাইছে দাম? বাহিৰৰ পৰা আহিব নিদিয়ে, ঘৰতো ভালকৈ যোগান নধৰে, তেনেধৰণে হ'লে কেনেকৈ হ'ব? সেয়াও এটা বিচাৰ্য বিষয়। আমি গ্ৰাফিকেলি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ব্ৰইলাৰৰ ব্যৱসায়ীসকলে কি মন্তব্য কৰে আমি শুনাবলৈ চেষ্টা কৰিম। তামাৰ হাতৰ ক্ষেত্ৰত তামাৰ হাতৰ ব্ৰইলাৰৰ ব্যৱসায়ীসকলে কি মন্তব্য কৰে আমি শুনাবলৈ চেষ্টা কৰিম। লগতে বেংগলত যিসকল আছে, য'ত তেওঁলোকে ব্যৱসায় কৰি আছে ব্ৰইলাৰৰ, তেওঁলোকে কি মন্তব্য কৰিছে আমি শুনাবলৈ চেষ্টা কৰিম। লগতে আমাৰ সাংবাদিক শ্বহীদুল হকে আৰু অধিক বিষয়টো সংক্ৰান্তত জনাবলৈ চেষ্টা কৰিব। গোলকগঞ্জৰ সাংবাদিক গোবিন্দ অধিকাৰী আমাৰ সৈতে থাকিব, বিষয়টো সংক্ৰান্তত আৰু অধিক জনাবলৈ চেষ্টা কৰিব। এক গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম। তেওঁলোকে চৰকাৰৰ সৈতে কথা পাতোঁতে ব্ৰইলাৰ আমাৰ ইয়াত আছে বুলি অসমৰ এই ব্যৱসায়ীসকলে কোৱাৰ পাছত ব্ৰইলাৰ বন্ধ কৰি দিয়া হৈছিল আৰু সেইসমূহ গাঁত খান্দি পুতি থোৱা হৈছিল। কিন্তু এতিয়া ব্ৰইলাৰৰ দাম যথেষ্ট বৃদ্ধি পাইছে, আপুনিও হয়তো সেয়া অনুমান কৰিছে। আপোনাৰ আশে পাশে সেই পৰিৱেশ দৃশ্যমাদিত হৈছে। আমি ভাষ্যকেইটা শুনাই ল'ব বিচাৰিছোঁ একেধাৰে। প্ৰথমত অসমৰ তামাৰ হাতৰ, তাৰ পাছত বেংগলৰ ব্যৱসায়ীসকলে কি মন্তব্য কৰিছে প্ৰথমতে শুনা। বর্তমান মাল মানে অভাব অনটন মাল টাল আসব নিদে আর এই মালটো বন্ধ হওয়ার কারণে এই কারণে মালটো বৃদ্ধি হয়েছে। অসমের মাল আনি বিক্রি করব লাগে। পরীক্ষা করবে আর পরীক্ষা জ্বর হইলে তো মাল আসতোই না, বিক্রি হইতো না। কিন্তু আসলে কোনো বেমার নাই, মাল দেখলে যে মাংস ফোলা থাকে, ঘাঘার উঠে, সে সমস্ত সিমসাম নাই। আপনার ব্রয়লার বেমারি নাকি? না। নাম
বারো পয়সা। এইতো মুরগির মুরগি আছে, পোলট্রি মুরগি হয়। প্রতিদিনে কিমান করে বিক্রি হয়? 1200 কেজিতে। কিমান করে বিক্রি করে? 100 মানে 95, এই কারণে এই বিক্রি হয় আর। এটি আপনার এই ব্রয়লার মুরগি অসম যায় না? ব্রয়লার মুরগি এতিয়া বন্ধ আছে। কি না যায়? কিয় মানে এইতো আসামত অলপ ঝামেলা চলি আছে, এই কারণে বন্ধ আছে আর। না বিমারি নাই, এইটো আপনি চাও বিমারি নাই, এটার বিমারি নাই। ইয়াতে বিক্রি হয়। পশ্চিমবঙ্গ সরকার তো ফুল অর্ডার দিয়ে দিছে, মানে বিক্রি করে থাকব আপনি। অসম সরকারের যে পশুপালন আর পশু চিকিৎসা বিভাগে বঙ্গর যে ব্রয়লার মুরগি হ্যাঁ নিষিদ্ধ ঘোষণা করা হয়েছে, কারণ পশ্চিমবঙ্গের ব্রয়লার মুরগি পক্ষী জ্বরে আক্রান্ত বলে ইতিমধ্যে নির্দেশনা দেখা গেছে। আর মাঝে সময়তে দেখা গেছে যে অসমবঙ্গ হিমন্তবর্তী যুমা চোরাং পথ, এই পথে যে ব্রয়লার মুরগি সময় লইয়া আছে, প্রশাসনে ইতিমধ্যে এই মুরগি সময় বেশি সংখ্যক মুরগি ইয়াত জব্দ করে অমানবিকভাবে, কিন্তু সরকার নির্দেশ মর্মে গাঁত খান্দি মাটির গাঁত খান্দি পুতি থব লাগা একটা অবস্থার সৃষ্টি হয়েছে। আমার লগত আছে গোসাইগাঁও মহকুমা পশুপালন আর পশু চিকিৎসা বিভাগের বিষয়া, তেখেতর লগত আমি কথা পাতিব বিচারিম। যা রাতে আমার গোসাইগাঁও আরক্ষী চকীর পহরার একটা বিষয়াই আজি দুখন ব্রয়লার ভর্তি গাড়ি জব্দ করে। অবশ্যই ইয়াত 450 মান করে মুরগি আছে, ব্রয়লার মুরগি তখন জব্দ করে আমালে হস্তান্তর করে। আর আমি অসম সরকারের যে এসওপি আছে, এই এসওপি মতে আমি যে কালিং করব ওলাইছো। আসলে এই ব্রয়লার মুরগি সমূহ পক্ষী জ্বরে আক্রান্ত নাকি? একচুয়ালি যিখিনি মুরগি আমার বেঙ্গলের পর আছে, বেঙ্গলত কোনো পক্ষী জ্বরের কোনো প্রাদুর্ভাব নাই, মাত্র বিহার আর ঝাড়খণ্ডত আজি দুমাহমান আগতে তেনেকুৱা একটা পক্ষী জ্বর আক্রান্ত বলে আমি পাইছিলো। অবশ্যই বেঙ্গলত তেনেকুৱা কোনো পক্ষী জ্বর আক্রান্ত রোগ নাই। যেহেতু কিয় বন্ধ হয়েছে, এনেদরে বন্ধ করব লাগা হয়েছে, এর উদ্দেশ্য কি? আমার যা ফেব্রুয়ারি মাহত আমার অসম সরকারের মাননীয় পশুপালন মন্ত্রী আর আমার অসমর এই যেটু মানে কুকুরা পালক আর গাহরি পালক এই সন্থার মাজত একটা দীঘলী আলোচনা হয়েছিল। আলোচনা মর্মে আমার অসমর যিখিনি বেপারী আছিল, মানে থলুয়া ব্যবসায়ী আছে, তেওঁলোকে মানে রাজ্য সরকারের হেঁচা দিয়েছিল কি যে আমার ইয়াত আসলে অসংখ্য প্রচুর পরিমাণে আমার গাহরি আর মুরগি আছে, গতিকে যেহেতু আমার অসমত প্রচুর পরিমাণে মুরগি আছে, তে আমি বাইরে বেলেগ রাজ্যের পর যদি মুরগি আহে আমার ব্যবসায়ত অল্প অসুবিধা আই পড়ে। সেই কারণে আমি আপনাদের আমার মানে রাইজর ফলপরা আমার সরকারের অনুরোধ করেছে যাতে বাহিরের পর মুরগিখিনি নাই, আমার থলুয়া মুরগিখিনি যাতে আমার ব্যবসায়ী যাতে লাভান্বিত হয়। এটা অবশ্যই অসম সরকারের যে রুল বান্ধি দিছিলে, কোনো ইয়াত মানে আমার একটা নিয়ম বান্ধি দিয়া নাই যে রেটটো ফিক্স করে দিয়া নাই, এই মানে যে যান পারে সুবিধা পারি মানে সুবিধা অনুযায়ী ব্যাপারীবিলাকে গ্রহণ করেছে। ধন্যবাদ ধন্যবাদ থাকলে আপনার আমার ফল ধন্যবাদ। হ্যাঁ এটা কথা কব লাগবে, হ্যাঁ হল আমার বিষয়গী আমার কিন্তু উল্লেখ করেছে, হ্যাঁ পশ্চিমবঙ্গত কিন্তু কোনো ধরনের পক্ষী জ্বর নাই ব্রয়লার মুরগি, কিন্তু যেহেতু অসম সরকারের নির্দেশনা এতিয়ালৈকে উঠাই লওয়া নাই, যার কারণে কিন্তু বর্তমানে অব্যাহত আছে পশ্চিমবঙ্গের পর অহা ব্রয়লার মুরগি সমূহ। এই মুহূর্তে মই পশ্চিমবঙ্গের এখন বজাৰত উপস্থিত আছো, অসমৰ পৰা প্রায় 5 কিলোমিটার নিলগৰ এখন বজাৰ স্থান। দাদা এই মুরগি এখন কত করে বিক্রি করছে? মুরগি এখন 120 টাকা বিক্রি করছে গোটা। টাটা 180 কেজি, 100 টাকা করে। আমাদের বেঙ্গলে কোনো ব্যাপার নাই, সব আসন সবাই এরকম করতেছে, ব্যাপার আছে এই কথা বলছি, আমাদের বেঙ্গলে কোনো তো ব্যাপার নাই, আমার বেঙ্গলে কোনো ব্যাপার নাই, আসন সবাই দেখে যায় না মুরগিটা আর কি, নিজে পুঁতে থয়ে যায় মুরগিটা। এনে ধরনের খবর অব্যাহত থাকবে, নিউজ কেনত লো আন এটা বিরতি।